নিশ্চয়কৈ চাওক আমি যদি চাওঁ আজি শেহতীয়াকৈ বাৰিষা আহিলে যেতিয়া যেতিয়া বাৰিষাৰ আগমন ঘটে তেতিয়াই আচলতে ৰাজ্যৰ বাট পথৰ উন্নয়ন বা যাতায়ত কিমান উন্নয়ন হৈছে সেই কথাখিনি পোহৰলৈ আহে ইতিমধ্যে লগতে এই মুহূৰ্তত আমি এটা প্ৰতিবাদী কাৰ্যসূচী দেখুৱাম এই প্ৰতিবাদী কাৰ্যসূচীটো হৈছে মৰিয়নি বিধানসভা সমষ্টিৰ হাঁহ চৰাত ইতিমধ্যে কৃষকমুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ অব্যাহত কৰিছে অৱস্থান ধৰ্মঘট কৰিছে আৰু এই যি ধৰ্মঘট কৰিছে ইয়াৰ মূল কাৰণটো হৈছে যে তেওঁলোকৰ হাঁহ চৰা পানী তোলা বৈশাখাবি সংযোগী যিটো পথ সেই পথটোৰ যি যাতায়ত দুৰৱস্থা সেই দুৰৱস্থাৰ কাৰণে এনেধৰণে কিন্তু কৃষকমুক্তিয়ে আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে যে ইতিমধ্যে তেওঁলোকে অৱগত কৰিছে যে এই যিটো পথ এই পথটো হৈছে এই বৃহৎ অঞ্চলটোৰ একমাত্ৰ যাতায়তৰ পথ কিন্তু এই পথটো দীৰ্ঘদিনীয়া মেৰামতিৰ অভাৱত এতিয়া যাতায়তৰ উপযোগী হৈ থকা নাই গোটেই পথটো পথাৰ পথ নে পথাৰ তেনে এক পৰিৱেশৰ সূচনা হৈছে মই প্ৰতিক্ৰিয়া ল'ব লাগিব এনেধৰণে সাতত্ৰিছখন ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এইসকল লোকে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত প্ৰতিবাদত মানিছে সকলোৱে প্ৰতিবাদ সাব্যস্ত কৰিছে যে চৰকাৰ যিহেতু শ্লোগান দিয়া পৰিলক্ষিত হৈছে মই অকণমান অকণমান যিহেতু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিষয় আছে মই চিন্তা অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ যে আজি আপোনালোক প্ৰতিবাদত মাহিব লগা হৈছে এটা পথক লৈ গোটেই কথাখিনি কেনেধৰণে আচলতে কিমান লোকৰ এই এই পথেৰে যাতায়ত হয় বা কিয় আজি এই প্ৰতিবাদ কৰিবলগা হৈছে গোটেই কথাখিনি আচলতে বৰ পৰিতাপৰ বিষয় সততে ডাংকোপ মাৰি থকা আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ থাকে যে ভাৰতবৰ্ষৰ পাঁচখন উন্নত ৰাজ্যৰ ভিতৰত অসমকো এখন উন্নত ৰাজ্য হিচাপে গঢ়ি দিব তেনেস্থলত আমাৰ এই সা সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ হাঁহ চৰা চাৰিআলিৰ পৰা পদুমণি ধুধৰআলি সংযোগী যি বৈশাখাবী পথ এই পথটো আজি বছৰ বছৰ ধৰি এক জৰাজীৰ্ণ অৱস্থাত আছে যাতায়তৰ অতি দুৰ্বভিক্ষকৰ জীৱন এই দেশৰ ৰাইজে পাই উপভোগ কৰি পাবলৈ পাবলৈ বাধ্য হৈছে আমি আজি ক'ব বিচাৰিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু আমাৰ ইয়াৰ যিজন ধুৰন্ধৰ ধগাবাজ হ নিজৰ স্বাৰ্থৰ কথা ভবা মাকৰ দিনত মাকৰ নাম লৈ লৈ জীয়াই থকা উশাহ লৈ জীয়াই থকা আৰু তাৰপিছত উন্নয়নৰ স্বাৰ্থত ইখন ইটো পাৰ্টীৰ পৰা সিটো পাৰ্টীলৈ ঢাপলি মেলা এজন আচলতে আমাৰ নিজৰে লাজ লাগে নিজৰে লাজ লাগে যে আমি এই সমষ্টিৰ এজন জনপ্ৰতিনিধিৰ তলত আমি থাকিব লগা হৈছে সেই প্ৰতিনিধিজনক দিনত আজিলৈকে প্ৰায় পোন্ধৰ বিছ বছৰ হ'ল এই ৰাস্তাটো আজিলৈকে উন্নতি হোৱা নাই আমি বাৰম্বাৰ দাবী উখাপন কৰি আহিছোঁ যে আমাৰ এই যি বৈচাহাবী পথ এই পথটো আমাক সোনকালে নিৰ্মাণ কৰি দিব লাগে আনকি এইটো মেৰামতি কৰি ৰাইজক সুচল কৰি দিয়া যাতায়তৰ সুচল কৰি দিয়াৰ ব্যৱস্থা আজিলৈকে কৰি দিয়া নহ'ল তেনেস্থলত আমি মুখ্যমন্ত্ৰী মহোদয় আপোনাক সুধিব বিচাৰিছোঁ আপুনি পাঁচখন ৰাজ্য উন্নত ৰাজ্যৰ ভিতৰত অসমক কেনেকৈ স্থান দিব আৰু এনেকুৱা ভকহু এটা বিধায়কক আপুনি লগত লৈ দেশক কেনেকুৱা উন্নতিৰ জখললৈ নিব গতিকে আমি শেষবাৰৰ কাৰণে আমি এইবাৰ দাবী উখাপন কৰিছোঁ আজি আমি ৰাইজ আহিছে স্থানীয় ৰাইজৰ সহযোগত আমি ইয়াৰ দাবী উখাপন কৰিছোঁ আজি আমাক এটা শ্ৰেষ্ঠ ন্যস্ত ৰিজাল্ট দিব লাগিব যিকোনো বিনিময়ত আমাক এই ৰাস্তাটো বনাই দিয়াৰ এটা প্ৰতিশ্ৰুতি প্ৰদান নকৰিলে অনাগত দিনত ভয়াৱহৰ পৰা ভয়াৱহ আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম বিশেষকৈ এয়া আছিলে প্ৰতিক্ৰিয়া মই আৰু এগৰাকী আছে যে এই এই পথেৰে কিমান লোকৰ কিমানখন গাঁৱৰ ৰাইজৰ অহা যোৱা হয় কিমান লোকৰ সংযোগ হয় প্ৰায় সাত আঠখন গাঁৱৰ ৰাইজ এই ৰাস্তাটোৰ জৰিয়তে এক দুৰ্বিহ যন্ত্ৰণা ভোগ কৰিছে ছখনকৈ বিদ্যালয় আছে স্বাস্থ্যকেন্দ্ৰ আছে গতিকে এই গোটেই মানুহখিনি গোটেই মানুহখিনি সাংঘাতিক ধৰণে যাতায়াতৰ এটা অনুপযোগী ৰাস্তাত বসবাস কৰিবলগীয়া হৈছে গতিকে ই এটা অত্যন্ত পৰিতাপৰ কথা মুখ্যমন্ত্ৰীয়ে উন্নয়নৰ শ্লোগান দি আছে কিন্তু প্ৰকৃততে গাঁও অঞ্চলবোৰৰহে প্ৰকৃততে উন্নয়ন হ'ব লাগে গতিকে এই গাঁও অঞ্চলবোৰৰ উন্নয়ন নহ'লে কেতিয়াও এটা জাতি কেতিয়াও এখন দেশ কেতিয়াও এখন ৰাজ্য আগবাঢ়ি যাব নোৱাৰে গতিকে এই ৰাস্তাবোৰ অকল আমাৰ এই ৰাস্তাই নহয় গোটেই আমাৰ মৈৰিণি সমষ্টি টিঅ' সমষ্টি বিভিন্ন ৰাস্তা পদূলিবোৰ যদি চাই গাঁও গ্ৰামাঞ্চলৰ ৰাস্তাবোৰ যদি চাই গতিকে সেই গোটেই ৰাস্তাবোৰৰ অৱস্থা একদম বেয়া গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ক এই অৱস্থানসমূহত কাৰ্যসূচীৰ দাবী জনাইছোঁ যে অনদীপ অলম্বে তেওঁ যেনেকুৱা ধৰণৰ ব্যৱস্থা আছে ব্যৱস্থা কৰি এই আমাৰ বৈশাহাবী ৰাস্তাটোকে আৰম্ভ কৰি বিভিন্ন ৰাস্তা যিবোৰ বেয়া হৈ আছে সকলোবোৰ নিৰ্মাণ কৰিব লাগে বিধায়কে কি কয় আপোনালোকৰ ওচৰলৈ বিধায়ক আহেনে বিধায়কে এই ক্ষেত্ৰত সহযোগিতা কৰে নে আপোনালোকে এই যি সমস্যাত ভুগি আছে পথৰ সমস্যাক লৈ এই কথাখিনি অৱগত কৰিছে নাই আগতে বিধায়ক আমাৰ ৰাইজক কাষলৈ এতিয়া নহাই হ'ল যিজানি বা দল বাগৰিলে আমি তেওঁক দেখিকে পোৱা নাই আৰু কোনোদিন তেওঁ মানে আমাৰ যদিও তেওঁ উন্নতি কৰিলে উন্নয়ন কৰিলেহেঁতেন আমাৰ ৰাস্তাটো আমি আজি এয়া কাৰ্যসূচী ল'ব নালাগিলেহেঁতেন আৰু এ আজি এয়াই তাতকৈ ৰাস্তাটো ৰাস্তাই খোৱা পানী পাইপ দিয়া আজি দুবছৰ হ'ল খোৱা পানী নাই যি হাহাকাৰ আমাৰ যি ভুক্তভোগী সিহে বুজি পাব আমাৰ চুকত যি অৱস্থা হয় পানীটো কাৰণে টিউবৱেল এটা টিউবৱেলটোতে দিনটো গোটেইখন ৰৈ থাকিব লাগিব যি হাহাকাৰ ৰাস্তা ৰাস্তাই আমাক সোনকালে ৰাস্তা লাগে য'তে যেনেকৈ আমাৰ এম এল এ ৰ'দ য'ত যেনেকৈ আছে তেওঁ তোৰ পৰাই মন দি শুনক গুৰুত্ব দিয়ক আৰু এইটো আজি অত্ৰ বছৰে তেওঁ আমাৰ ৰাস্তাই আহিলে তেওঁ চকুৰে নেদেখিলে নেকি এতিয়া এই ৰাস্তাটো তেওঁ চাই যাওক আমাৰ মানুহৰ কেনেকুৱা জ্বলাকোলা হৈছে এজন ৰোগী ৰাস্তালৈ যদি ৰোগী অৱস্থাত নিয়ে সেইজন হস্পিটেল নাপায়গৈ যিটো ৰাস্তা বৰ খাল জাপ মাৰিব লাগিব সেইকাৰণে আমি মুখ্যমন্ত্ৰীয়ে উন্নয়নৰ কথা কয় আমাৰ উন্নয়নৰ নামত আমাৰ যোৰহাট জিলাৰ এই হাঁহ চৰাৰ বৈশা বৈশাহাবি ৰাস্তাৰ পদুমণিলৈকে যিটো সংযোগী পথ এই পথটো চালে মুখ্যমন্ত্ৰী মহোদয়ে গম পাব তেওঁ উন্নয়নৰ নামত কি চলিছে নিশ্চয়কৈ গুৰুত্বপূৰ্ণ কথা গুৰুত্বপূৰ্ণ কথা এয়া হৈছে সাধাৰণ ৰাইজক দিব লগা হৈছে আৰু ইতিমধ্যে মই এইটো কথা পূৰ্বতে উল্লেখ কৰিছোঁ যে গ্ৰামাঞ্চলৰ যি আচলতে যাতায়তী উন্নয়ন সেই উন্নয়ন আচলতে বাৰিষা আহিলেই তাৰ প্ৰকৃত ছবিখন পোহৰলৈ আহে আৰু বিভিন্ন প্ৰান্তৰ যিসমূহ আচলতে গ্ৰামাঞ্চলৰ পথ সেই পথসমূহ ইতিমধ্যে বিধ্বস্ত হৈ পৰিছে মূলতঃ এই যিটো পথ মই অকণমান মোৰ সতীৰ্থই দেখুৱাব এই এই পথটোৱে হৈছে পানী তোলা বৈশাখাবি সংযোগী পথ এই পথটোৱে বিভিন্ন এই বৃহৎ অঞ্চলটোৰ সহস্ৰাধিক লোকে দৈনিক এই পথেৰে অহা যোৱা কৰে কিন্তু দুৰ্ভাগ্যজনকভাৱে যে যিগৰাকী ইয়াৰ বিধায়ক মৰিয়নি সমষ্টিৰ বিধায়ক সেই বিধায়কগৰাকীয়ে কিন্তু তেওঁলোকক প্ৰতিশ্ৰুতি দিছিল যে এই পথ নিৰ্মাণ কৰা হ'ব আৰু কিন্তু সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰ'ল যাৰ পৰিণতিত এইসকল লোকে আহি আজি ইনক্লাব জিন্দাবাদ ধ্বনি দিব লগা হৈছে চৰকাৰ বিৰোধী শ্লোগান দিব লগা হৈছে আৰু শীঘ্ৰে যদি এই পথটো মেৰামতি নকৰে তেতিয়া কিন্তু অনাগত দিনত তেওঁলোকে ইয়াতকৈ ভয়াৱহ প্ৰতিবাদ সাব্যস্ত কৰিব বুলি অৱগত কৰিছে